নমস্কার মই শ্রী টাইমেটৰ প্ৰতিজন দৰ্শকৰ বাবে লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি আদালতে কেইবাটাও বছৰ পাৰ হৈ যোৱাৰ পিছত অবশেষত ইন্দ্ৰানী মুখাৰ্জীৰ জামিন মঞ্জুৰ কৰিলে কিন্তু জামিন মঞ্জুৰ কৰাৰ পিছতো এই পৰ্যন্ত ইন্দ্ৰানী মুখাৰ্জীৰ সমস্যা সমাধান হোৱা নাই কিয়নো জামিন বন্ধৰ বাবে এতিয়া ইন্দ্ৰানী মুখাৰ্জীৰ হাতত নাই ধন কোটি টকাৰ খেলা কৰা ইন্দ্ৰানীৰ জামিনৰ বাবে নাই ধন জামিন বন্দৰ ধনৰ অভাৱ হৈছে এতিয়া ইন্দ্ৰানী মুখাৰ্জী আৰু যাৰ ফলত এতিয়া আদালতৰ পৰা বারে বারে সময় বিচাৰিছে ইন্দ্ৰানী মুখাৰ্জীয়ে এটা সময়ত কোটি কোটি টকাৰ লেনদেন কৰা ইন্দ্ৰানীৰ এতিয়া ধনৰ অভাৱ হৈছে দুই লাখ টকা জামিন বন্দৰ বাবে ইটোৰ পিছত সিটো লৈছে তাৰিখ আদালতৰ পৰা চি বি আইৰ আদালতে দিয়া চাৰি সপ্তাহৰ সময় উকলি যোৱাত বিপদত পৰিছে এতিয়া ইন্দ্ৰানী মুখাৰ্জী আৰু 18 মে'ত জামিন লাভ কৰিছিল ইন্দ্ৰানী মুখাৰ্জীয়ে কিন্তু এই পৰ্যন্ত জামিন লাভ কৰাৰ পিছতো সমস্যাৰ সমাধান হোৱা নাই ইন্দ্ৰানী মুখাৰ্জীৰ 2 লাখ টকাৰ জামিন বন্দ দিয়াৰ সময় 1 জুনত সমাপ্ত হ'ল আৰু এতিয়া সময় শেষ হোৱাৰ পিছতে পুনৰবাৰ আদালতত সময় বিচাৰি আবেদন কৰিছে ইন্দ্ৰানী মুখাৰ্জীয়ে নিজ কন্যা সীনা বৰাক হত্যা কৰাৰ কাণ্ডত জেললৈ গৈছিল এগৰাকী ইন্দ্ৰানী মুখাৰ্জী আৰু ইন্দ্ৰানী মুখাৰ্জীয়ে বছৰ বছৰ ধৰি জেলত থকাৰ পিছতে অৱশেষত জামিন লাভ কৰিলে 18 মে'ত জামিন লাভ কৰিবলৈ সক্ষম হ'ল ইন্দ্ৰানী মুখাৰ্জীয়ে কিন্তু জামিন লাভ কৰাৰ পিছতো এইখিনিতে ইন্দ্ৰানী মুখাৰ্জীৰ সমস্যাৰ সমাধান নহ'ল কিয়নো জামিন পোৱাৰ পিছতো ইন্দ্ৰানী মুখাৰ্জীয়ে যি জামিন বন্দৰ বাবে ধন দিবলগীয়া আছিল সেই ধন দিবলৈ এই পৰ্যন্ত সক্ষম হোৱা নাই ইন্দ্ৰানী মুখাৰ্জী এটা সময় আছিল যি সময়ত লাভ বিলাসৰ মাজত দিন অতিবাহিত কৰিছিল এগৰাকী ইন্দ্ৰানী মুখাৰ্জীয়ে কোটি কোটি টকাৰ লেনদেন কৰিছিল কিন্তু তাৰ পিছতে কোটি টকাৰ লেনদেন কৰা ইন্দ্ৰানী মুখাৰ্জীয়ে এতিয়া 2 লাখ টকাৰ জামিন বন্দ দিয়াৰ সময়তো জামিন বন্দ দিবলৈ সক্ষম হোৱা নাই যাৰ ফলত এতিয়া সমস্যাৰ সন্মুখীন হৈছে ইন্দ্ৰানী মুখাৰ্জী বাৰম্বাৰ আদালতৰ কাষ চাপি কিছু অধিক সময়সীমা বিচাৰিছে ইন্দ্ৰানী মুখাৰ্জীয়ে কাৰণ ইফালে সিফালে চাৰিওফালে চেষ্টা কৰিও জামিনৰ বাবে 2 লাখ টকা জমা কৰিবলৈ সক্ষম হোৱা নাই ইন্দ্ৰানী মুখাৰ্জী যি জামিন লাভ কৰাৰ পিছতে জামিন বন্দৰ বাবে 2 লাখ টকা দিবলৈ সময়সীমা দিয়া হৈছিল সেই সময়সীমা 1 জুনতে সমাপ্ত হয় জামিন বন্দৰ বাবে দিয়া সময়সীমা 1 জুনত সমাপ্ত হয় আৰু আজি 2 জুনৰ দিনটোত পুনৰবাৰ ইন্দ্ৰানী মুখাৰ্জীয়ে সময়সীমা শেষ হোৱাৰ লগতে আদালতক পুনৰবাৰ সময় বিচাৰি আবেদন কৰিছে দেখিবলৈ পোৱা গৈছে যে এটা সময়ত যিগৰাকী ইন্দ্ৰানী মুখাৰ্জীয়ে কোটি কোটি টকাৰ লেনদেন কৰিছিল সেইগৰাকী ইন্দ্ৰানী মুখাৰ্জীৰ হাতত কিন্তু আজি এটাও টকা নাই যাৰ ফলত 2 লাখ টকা জমা কৰিবলৈকো এনেধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে এইগৰাকী কোটি টকীয়া এটা সময়ৰ ধনী ইন্দ্ৰানী মুখাৰ্জী নিজৰ কন্যা সীনা বৰাক হত্যা কৰাৰ কাণ্ডৰ অভিযোগত জেললৈ গৈছিল ইন্দ্ৰানী মুখাৰ্জী আৰু তাৰ পিছৰ পৰা বছৰৰ পিছত বছৰ পাৰ হৈ গ'ল বছৰৰ পিছত বছৰ পাৰ হোৱাৰ পিছতে ইন্দ্ৰানী মুখাৰ্জীয়ে জেলত দিন অতিবাহিত কৰিবলগীয়া হ'ল জেলৰ চাৰিবেৰৰ মাজত দিন অতিবাহিত কৰাৰ পিছত অৱশেষত জামিন লাভ কৰিও কিন্তু এই পৰ্যন্ত সমস্যাৰ সমাধান নহ'ল ইন্দ্ৰানী মুখাৰ্জীৰ কাৰণ এতিয়াও পুনৰবাৰ 1 জুনত জামিন বন্দৰ বাবে যি ধন দিবলগীয়া আছিল সেই সময়সীমা সমাপ্ত হোৱাৰ পিছত এতিয়া আদালতৰ সন্মুখত পুনৰবাৰ সময় বিচাৰি আবেদন এইগৰাকী ইন্দ্ৰানী মুখাৰ্জীৰ